নমস্কাৰ, এছ বি ব্লগৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? মোৰ খবৰ বহুতেই ভাল, যে মই বহুত হেপ্পী। আৰু ইয়াৰ কাৰণটো হ'ল, যিহেতু যোৱাকালি আমাৰ ADRE চতুৰ্থ বৰ্গৰ ৰিজাল্ট ঘোষণা কৰা হৈছে, তাতে মোৰ হাজবেণ্ড মানে প্ৰণৱে ক্লিয়াৰ কৰিছে এক্সাম। চ' তেওঁৰ চাকৰি হৈ গ'ল। চ' মই আজি বহুত হেপ্পী, আৰু তাৰ বাবে মই ভগৱানক বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁ অৱশেষত আমাক চকু মেলি চালে, বহুত কষ্ট কৰিলে তেওঁ, আৰু অৱশেষত ভগৱানে অকণমান সুখৰ মুখ দেখুৱালে। চ' মই ভগৱানক অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। আচলতে মই ভিডিঅ'টো যোৱাকালিয়ে বনাব লাগিছিলে, বাট কালি যেতিয়া ৰিজাল্ট দিছিলে, 2 বজাত ৰিজাল্ট দিছিলে, আমি আমাৰ আকৌ নেক্সট মানে পেৰেড 2:30 পৰা ষ্টাৰ্ট হৈছোঁ। মই 2:05 ইয়াৰ পৰা ওলাই গ'লোঁ, ৰিজাল্টটো গম পোৱাৰ লগে লগে ওলাই যাব লগা হয়, আৰু আহি পাইছোঁ 6:20। গতিকে আহি পোৱাৰ পিছত ভাগৰো লাগিল, ড্ৰিল আছিলে আমাৰ যোৱাকালি। চ' যোৱাকালি ভিডিঅ' বনোৱা নহ'ল। মই ভাবিলোঁ আজি যিহেতু ফ্ৰাইডে আৰু আজি আমাৰ হলিডেও হয়, আজি বুধ পূৰ্ণিমাৰ ছুটী আছে, চ' ভাবিলোঁ মই আজি বনাম, গতিকে মই ভিডিঅ'টো আজি বনাই নিছোঁ। বন্ধু বান্ধৱীসকল, মই আজি বহুত হেপ্পী, আৰু আপোনালোকে আশীৰ্বাদ কৰিব আমি যাতে সদায় সুখত থাকিব পাৰোঁ। গতিকে বন্ধু বান্ধৱীসকল, ভগৱান আৰু আপোনালোকৰ আশীৰ্বাদত তেওঁৰো চাকৰি হ'ব। এতিয়া আপোনালোকে আমাক এইটোৱে আশীৰ্বাদ কৰিব যাতে আমাৰ মাজত মৰম, ভালপোৱা আৰু বিশ্বাস সদায় বৰ্তি থাকে। আৰু এইটো ভিডিঅ'ৰ জৰিয়তে মই সেইসকল বন্ধু বান্ধৱীলৈকো শুভেচ্ছা জ্ঞাপন কৰিলোঁ যিসকলে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ জৰিয়তে নিযুক্তি পালে, আৰু যিসকল নিযুক্তি লাভ নকৰিলে তেওঁলোককো মই ক'ব বিচাৰোঁ যে আপোনালোকে দুখ নকৰিব, আৰু জব ওলাব তাৰ বাবে আপোনালোকে আৰু ট্ৰাই কৰক, আৰু ভালকৈ প্ৰিপেৰেশ্যন কৰক, নিশ্চয় এদিন সফল হ'ব। আৰু আপোনালোকে কষ্ট কৰি যাওক, আৰু আপোনালোকেও চেষ্টা কৰি যাওক, কেতিয়াও গিভ আপ নকৰিব, ভগৱানে নিশ্চয় আপোনালোককো এদিন চকু মেলি চাব। আৰু এইখিনিতে এটা কথা ক'ব বিচাৰোঁ যে প্ৰত্যেকজন মানুহৰে সকলোৰে এটা নিৰ্দিষ্ট সময় থাকে, আৰু যেতিয়ালৈকে সেই সময়খিনি আহি নাপায়, আৰু তেতিয়ালৈকে আপোনালোকে যিমান কষ্ট কৰিলেও আপোনালোকে সুফল নাপায়। চ' আপোনালোকে এনেদৰে ভাবি লওক যে আপোনালোকৰ সময় নিশ্চয় আহিব এদিন। আপোনালোকে বুজি লওক এইটোৱে যে ভগৱানে আপোনালোকৰ কাৰণে নিশ্চয় কিবা এটা চিন্তা কৰিছে, আপোনালোকৰো সময় আহিব, আপোনালোকেও পাব, কেৱল কষ্ট কৰি প্ৰিপেৰেশ্যন কেতিয়াও এৰি নিদিব, সময়ৰ সৈতে যুঁজি যাওক, নিশ্চয় এদিন সফল হ'ব। ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, নিজৰ কাম সময়ত কৰি যাওক, আৰু আপোনালোকে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন আৰম্ভ কৰি যাওক নেক্সট এক্সামৰ কাৰণে, যাতে আপোনালোকৰ সেই ৰিক্ৰুইটমেণ্ট ওলালৈকে 100% কমপ্লিট হৈ যায়। গতিকে আপোনালোক কোনেও হাৰ নামানিব, যুঁজি যাওক আৰু কষ্ট কৰক, ভগৱানে নিশ্চয় চকু মেলি চাব, আৰু কষ্টৰ ফল সদায় মিঠা হয়, আপোনালোকে সেইটো কথা মনত ৰাখিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আজিলৈ বাই বাই।